কি করেছে? হেলো ফ্রেন্ডস, মই মঞ্চুমিয়ে মঞ্চুমিজ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমাৰ অকণমানিটো আৰু ছোৱালীজনীয়ে ৰংগোলী বনাই আছে এয়া, আৰু মই এয়া অকণমানিকে কৰি চাকি এগছ জ্বলাবলৈ কৰিছোঁ ৰং। ইমান ডাঙৰ, বহুত ডাঙৰ পুখুৰী ভাইটি পাৰিবানে? তুমি কৈ দিবা ভাইটি কাৰণে সৰুকেইটাই ভাল। চাবা আকৌ, এইটো বহুত ডাঙৰ ডাঙৰ জুই লোৱা নিচিনা ওলাই যায়। কি বজাইছে এটা? ভাইটি ভাগে অকণি অকণি কলগছ দুটা এটা। খুড়া বনাই লগাইছে, চাবা দেই। বৰষুণৰ কাৰণে আজি নজ্বলে, বৰষুণৰ কাৰণে আজি একো নজ্বলে, দেৱালী আজি বেয়া। বাহিৰৰ লাইট কিনি দিলে আপোনালোক সকলোকে পোহৰৰ উৎসৱ দিৱালীলৈ শুভেচ্ছা জনালো। আৰু আজি লাইটটো জ্বলাইছো যদিও মানে জ্বলাব পৰা নাই, কাৰেণ্ট নাই, আৰু কাৰেণ্ট নাই কাৰণে জ্বলাব পৰা নাই। ইনভাৰ্টাৰতে অলপ অলপ জ্বলাই আছো চাকি জ্বলাবলৈও। বাহিৰত দিনটো বৰষুণ কিন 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 বৰষুণ দি আছে, ভিডিঅ' বনাইছো কি জানে নাই। গতিকে আৰু এনেকে আজি দেৱালী ইফালে বহি আছে, সকলোকে দীপান্বিতা শুভেচ্ছা থাকিল। ইহঁতিকেইটা এইফালে এইটো ফুটালে নাই, এইটো ফুটালে, এইটো এটা কৰিলে, এটা আছে। এইফালে মোমোহেঁত কবা হা, হেল্ল' কবা, হেল্ল' এইফালে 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 দেৱালীৰ কাৰণে বোম ফটকা
ফুলজাৰি আনিছে যদিও মানে জ্বলাবলৈ বৰষুণ গতিকে এনেকে অকণ অকণ জ্বলালে আৰু সিহঁতে আনিছে যদিও ওপৰত গৈ কি জানিবা নুফুৰিব বুলি আজি জ্বলোৱাই নহ'ল গতিকে কাইলে জ্বলাব আৰু লাইক শ্বেয়াৰ ছাবস্ক্রাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব।